হেল্লো গাইজ, আজি মোৰ বাৰ্থডে ব্লগটো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। এতিয়া আমি গৈ আছোঁ গাড়ীত, দেখিছে আৰু এজনী হৈছে জেঠিমাৰ ছোৱালী, বা আমি বেলেগ এজনী জেঠিমাৰ ঘৰলৈ গৈছিলোঁ আৰু এতিয়া গৈ আছোঁ ঘৰলৈ। হেল্লো গাইজ, আমি গৈ আছোঁ এতিয়া ৰঙিয়াৰ পৰা ঘৰলৈ আৰু দুয়ো যাই আছোঁ। তাই ঘৰত যাব, এতিয়া আমাৰ তাত নাযায়। আজি মোৰ বাৰ্থডে, হেপী বাৰ্থডে মুনু, থেংক ইউ। আৰু দেখিছে এইবোৰ ইয়াত আছে, বাদাম, চকলেট, আমলখি, বহুত কিবা কিবি আছে। মই ভাবিছোঁ তাইক বাৰ্থডে পাৰ্টিটো দিয়ে দিওঁ। হেল্ল' গাইজ, নমস্কাৰ, মই উপাসনা, উপাসনাছ ব্লগছৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে নিশ্চয় ভালেই আছে। অলপ আগতে দেখিছিল মই গাড়ীত আহি আছিলোঁ আৰু এয়া মই ঘৰ আহি পালোঁ। জেঠিমাহঁতৰ বা তাইও আছিলে, তাই ঘৰত গ'ল। আচলতে ৰঙিয়াত গৈছিলোঁ, তাত জেঠিমাহঁতৰ ঘৰত। তাত যোৱাকালিয়ে অহাৰ কথা আছিল কিন্তু আহিব নোৱাৰিলোঁ কিবা এটা প্ৰব্লেমৰ বাবে, সেইবাবে আজি আহিব লগা হ'ল। আৰু আজি হৈছে এটা মোৰ স্পেচিয়েল ডে, মানে আজি মোৰ বাৰ্থডে। গতিকে আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব যাতে মোৰ আহিব লগা দিনবোৰ ভালদৰে পাৰ হয়। তেন্তে ব'লক আজিৰ ব্লগটো আমি আৰম্ভ কৰোঁ। কি কৰোঁ কি নকৰোঁ অকণমান আপোনালোকক দেখুৱাই থাকিম। বাৰ্থডে বুলি বৰ বেছি বিশেষ একো নকৰোঁ, যিখিনি কৰোঁ আপোনালোককতো দেখুৱাই থাকিমেই। গতিকে ব'লক ব্লগটো আমি আৰম্ভ কৰোঁ। মই আহি আকৌ গা পা ধুলোঁ, গা পা ধুই এয়া দেখিছে হাতত, এতিয়া মই বনাম কেক। মানে মোৰ বাৰ্থডে আৰু মই নিজে কেক বনাম। এনে বেছি মানে হেভি নহয় আৰু, এনেই চিম্পলকৈ বনাই খাম ভাবিছোঁ। কি হয় চাওঁ আৰু, ব'লক আপোনালোককো দেখুৱাই থাকিম এইবোৰ লৈ আছোঁ এতিয়া। আৰু বনোৱাখিনি আপোনালোকক ভালদৰে দেখুৱাব নোৱাৰিম, অকণমান লৰালৰি হৈছে, মানে এইখিনি মই সোনকালে কৰি লওঁ। এতিয়া আমি বনাই আছোঁ কেক, মানে কেক বহাই দিলোঁ, অলপ পিছত কেক হ'ব। চিম্পল কেক একো নাই এনে বিশেষ আৰু। আৰু এইফালে যে বাবী, বাবীয়ে অলপ হেল্প কৰি দিছে আৰু কেক বনোৱাত। আৰু সেইখন চাওক অৱস্থা একদম বেয়া, নাচাব এইফালে। আৰু এইফালে যে মা নাৰিকল ৰুকি আছে, নাৰিকল কিবা এটা কৰিব লাগিব, মানে পায়স পায়স। অলপ পিছত আমি দেখুৱাই আছোঁ কি কৰোঁ। পায়সৰ কাৰণে নাৰিকল ৰুকি আছে আৰু ভাবি আছে। হেল্ল' আৰু বাবী এইফালে অলপ নাৰ্ভাছ ফিল কৰি আছে, মানে কি কথা কওঁ কি নকওঁ নাই নাই বোলে। হেপী বাৰ্থডে মাধুবী, থেংক ইউ চ' মাচ, থেংক ইউ। আৰু বেছি ডাঙৰকৈ একো নকৰোঁ, মানে ঘৰতে কৰিম, অলপ এনেই চিম্পলভাৱে কৰিম। এয়া চাওক আমি পাৰ্লে জি বিস্কুট খাই আছোঁ আৰু এটা যে সঁচা ঘটনা কৈ দিওঁ। আমাৰ মাধুবীক মানে যেতিয়া সৰু আছিল, পাৰ্লে জি যিটো এটা মানে পেকেটটো দি এটা ছোৱালী থাকে, সেই ছোৱালীটোৰ দৰে আছিল সৰুতে। সেইকাৰণে সকলোৱে মাধুবীক সৰু থাকোঁতে চব স্কুলৰ ফ্ৰেণ্ডছে মাধুবীক পাৰ্লে জি বুলি মাতিছিল। আৰু আমি এতিয়া চাওক পাৰ্লে জি, আৰু আজি বাৰ্থডেৰ দিনা মানে সকলো কথা ওলাই গ'ল বাৰ্থডেৰ দিনা। সেইকাৰণে পাৰ্লে জি বিস্কুট খাই ভাল পাওঁ, আগৰ পৰাই ভাল পাওঁ, এতিয়াও ভাল পাওঁ। আৰু সেয়াই আৰু পাৰ্লে জি খাইনি। হেল্ল' গাইজ, মোৰ কেক হৈ গ'ল আৰু এতিয়া এনেকৈ আপোনালোকে দেখিছে অকণমান মই ৰেডি হৈছোঁ, মানে মই এঠাইলৈ যাবলৈ ওলাইছোঁ। অকণমান লৰালৰি হৈছে, এনেকৈয়ে ওলালোঁ। মানে আমি যিহেতুকে শংকৰ সংঘৰ হয়, আপোনালোকেতো জানে, আগৰ ব্লগত মই কৈছিলোঁৱে, আমাৰ শংকৰ সংঘৰ মিটিং আছে, মোক তাত মানে সদস্য হিচাপে ৰাখিছে। আৰু হ'লে তেওঁলোকে মোক ফোন কৰিছে এতিয়া বোলে কিবা এখন মিটিং আছে, গতিকে তালৈকে যাবলৈ ওলাইছোঁ। এয়া তাত যাওঁ, যাই পেলাই পাৰিলে আপোনালোকক দেখুৱাম অকণমান, তাৰপিছত আহি পেলাই ঘৰত আকৌ বাৰ্থডে কৰিম আপোনালোকক, গোটেইখিনি দেখুৱাম। তেনেহ'লে ব্লগটো সম্পূৰ্ণকৈ চাই থাকক। এতিয়া মই যাওঁ, দেউতাই ৰখি আছে বাহিৰত, ব্লগ গৈ থাকোঁ। আমি আহি পালোঁ, সকলোখিনি কাম হৈও গ'ল, মই ভালদৰে দেখুৱাব পৰা নাই। মই ইয়াৰে আগত এটা ভিডিঅ' দিছোঁ, আপোনালোকে যদি চাব বিচাৰে কিয় আহিছোঁ কি কথা, সকলোবোৰ তাত পাব। গতিকে আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰে, মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম। হেল্ল' গাইজ, মই ঘৰ আহি পালোঁ অকণমান আগতে, এতিয়া গধূলিয়ে হ'ল, 6:30 বাজিল। আৰু মই যে কেকটো বনাইছিলোঁ তেতিয়া বনোৱা হোৱা বুলি কৈছিলোঁ, আধা বনোৱা হৈ আছে, মানে কেকটো হৈছে আৰু তেনেকৈ আধা বনোৱা হৈছে। এতিয়া কি কৰিব পাৰি চাওঁ। আৰু মই কিয় গৈছিলোঁ সেইটো অকণমান এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে চাব পাৰে। মই ইয়াৰে আগৰ ভিডিঅ'টো দিছোঁ, যদি চোৱা নাই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আৰু এতিয়া ব'লক কি কৰিব পাৰি চাওঁ। আৰু আজি নামঘৰত শৰাই দিয়া হৈছিল যিহেতুকে, সেইবাবে এয়া আমি সেৱা লৈ আছোঁ।
আমাৰ খৰাই পতা হৈ গল এতিয়া কেক চেক হৈ গল এনে আৰু সিম্পল ভাবে আৰু এফালে আছে চাওৰ ভাবে জাজুগৰবৰ এবৰ কৰিছে এফালে আৰু এফালে আছে কি ভালো নাই বে এনে আৰু কৰিছ আৰু এটা কথা কও আপোনালোকক মাতু মানে মই দিয়ক মই উপাসনাই মাতু হয় হে কাৰণে ইয়াতে মাতু লিখি দিছো আৰু কেক ৰেডি এতিয়া কাটিব লাগে আমাৰ বৰ্থডে খাব আহি গৈছে মানুহবিলাক এফালে আছে এফালে আছে এফালে আছে এফালে আছে এফালে আছে আৰু এফালে আছে আমাৰ কেক এতিয়া বিকাটি আৰু এফালে আছে বাইৰৰ ফালে মানুহবিলাক হৈ আছে মানে বেছি ডাঙৰ কৰা নাই সৰুকে আমাৰ ওচৰত কি হ'ব কেতো গেল মোর মনর বতরা পথিয়ালো তোমালে তুমি আদরি লোবা পারু বতরা ইয়াতে সাহর লগত দিপলে হাজি আছে প্লেট এরিয়া এতিয়া সাহরি বনি গানে গানে তুমি মোর খুরে খুরে তুমি মোর দূরে দূরে নরবা মোর পাউজের কাপ আমার বাইদে ফেলে কেট কাটিছে খাই কি আছে তো কাটতে দিছো আহে কাল কাল সব থাকি গাজি গাজালে প্রসাদ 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 দিছে মাই ফেলে প্রসাদ দিব আইছে আর ওই ফেলে আছে আমার কুই ফেলে ফেলে আছে কুই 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 কুইছে আৰু প্ৰসাদ খাম এতিয়া আমি প্ৰসাদ খাই চাহাম খা এফালে তুলিলে গানে গানে তুমি মোর খুরে খুরে তুমি মোর দূরে দূরে নরবা মোর পাও যেন কাখতে মোর তুমি মোরে তুমি মোরে যে কত জনম মানে কব লাগিব মই 7 পিস মান খালো চাগে মনে মনে দিয়ক গম নাপায় এতিয়া আপোনালোকৰ আগত কৈ দিলো এতিয়া যাওঁতে যে ইমান ধুনীয়া হোৱা বুলি কৈছা অলপ বেছি হল নেকি গাইজ আপোনালোকে দেখিলে এনেকৈ ঘৰুৱা হিচাপে অকণমান বাৰ্থডে চেলিব্ৰেশ্যন কৰিলোঁ বৰ বেছি ডাঙৰ একো কৰা নাই অকণমান আৰু আমাৰ ওচৰৰখিনিকে মানে আমাৰ যোনখিনি মানে আমাৰ বৰমাহঁতৰ ওচৰৰখিনিকে মাতিলোঁ এনেকৈ অকণমান প্ৰসাদ শৰাই দিলে আৰু চাহ অকণমান তেনেকৈ দেখিলেতো আপোনালোকে এনেকৈ অকণমান পাতিলোঁ আৰুতো আপোনালোকে দেখিছে মই দিনটো আজি ঘৰতে নাই ৰঙিয়াৰ পৰা আহিলোঁ ফাৰ্ষ্ট 11:30-12 পালোঁ তাৰপিছত আহি পাই অলপ সময় থাকি আকৌ গ'লোঁ তাত আপোনালোকে দেখিলে তাৰপিছত আহি পেলাই এয়া ড্ৰেছেছ চেঞ্জ কৰাই নাই এনেকৈ অকণমান কেক চেক কাটিলোঁ আৰু নিজে বনাই গতিকে সেয়াই আৰু বাৰ্থডে
আৰু এনেকে ভাল লাগে ঘৰত ঘৰত সকলোৰে লগত সেলিব্ৰেচন কৰিয়ে ভাল লাগে বাহিৰত যিমানে সেলিব্ৰেচন নকৰো কিয় ঘৰৰ মানুহখিনিক বাদ দি কৰিলে কিবা এটা ভাল নালাগে গতিকে সেয়াই আৰু এনেকে সৰুৱে হওক এনেদৰে কৰিলে মই মোৰ ভাল লাগে বেলেগৰ কথা নাজানো আৰু মোৰ কথাটো কৈছোঁ মোৰ এনেদৰে ভাল লাগে গতিকে এনেকৈ কৰিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিলোঁ গতিকে এতিয়া ভাবিছোঁ আজিৰ ব্লগটো এইখিনিতে শেষ কৰোঁ কাৰণ আমাৰ আৰু ইয়াৰ পিছত একো নাই যিহেতুকে গম পাইছে শংকৰী বুলি শৰাই দিলে বেলেগ খানা চানাৰ তেনেকুৱা ব্যৱস্থা একো নাথাকে গতিকে এইখিনিয়ে অলপ অলপ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আজিৰ ব্লগটো তেন্তে এনেকৈ শেষ কৰিছোঁ মোৰ বাৰ্থডেৰ ব্লগটো আশা কৰিছোঁ আপোনালোকৰ এই চিম্পল বাৰ্থডে ব্লগটো চাই ভাল লাগিল তেন্তে পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ সকলোৱে হাঁহি থাকক ফূৰ্তিত থাকক বাই বাই ব্লগটো মই অলপ আগত শেষ কৰিছিলোঁ যদিও এয়া দেখিছে ভকতসকল আহিল কিবা এটা কামত আমাৰ ঘৰলৈ আজি মোৰ এই স্পেচিয়েল দিনটোত ভকতসকল আমাৰ ঘৰত আহিল আৰু তেখেতসকলৰ পদধূলি পাই আমি বহুত বেছি সুখী হ'লোঁ বহুত ভাল লাগিছে মনটো সেইবাবে আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিলোঁ তেন্তে আজিৰ ব্লগটো শেষ কৰিছোঁ যদি আপোনালোকৰ চাই ভাল লাগিল লাইক শ্বেয়াৰ কৰি দিব তেন্তে আজিলৈ আহিছোঁ বাই বাই